হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু এক্সাম ক্ৰেকাৰ আই হোপ সকলোৱে মোৰ ভইচটো শুনি আছে অ'কে যিসকলে মোৰ ভইচটো শুনি আছে তাত কমেণ্ট কৰি দিব অ'কে চেন তাৰপাছতে আমি ষ্টাৰ্ট কৰিম অ'কে চ' আজি আমি এনভাইৰণমেণ্ট ৰিলেটেড কেইটামান এম চিকিউ ডিছকাছ কৰিম পৰিৱেশ সম্পৰ্কীয় কেইটামান প্ৰশ্ন আজি আমি ডিছকাছ কৰিম অ'কে ছ' বহুত ইম্পৰ্টেণ্ট হ'ব আহিবলগীয়া এক্সামসমূহৰ কাৰণে আৰু ডি এইচ এছৰ কাৰণে আপোনালোকে জানে যে আহি আছে ৰাইট আৰু আমাৰ যোনটো ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট হয় গ্ৰেট থ্ৰী এণ্ড গ্ৰেট ফ'ৰৰ কাৰণেও এইখিনি ইম্পৰ্টেণ্ট হ'ব মেইনলি আজি ডিচকাছ কৰিম কিছুমান আমাৰ প্ৰট'কল লাইক কনভেনশ্যনছ এইখিনি আমি ডিচকাছ কৰিম অ'কে যদি সময় হৈ যায় তেতিয়াহ'লে এনভাইৰমেণ্টেল পলিউচন ৰিলেটেড কুৱেশ্যনো আমি ডিচকাছ কৰিম অ'কে চ' অ'কে চ' গুড ইভিনিং এভৰি ওৱান গুড ইভিনিং ৰাহুল দীতিমা নিয়তি দেৱজিত দত্ত শুভ চৰকাৰ তাজমূল তপন অ'কে চ' আমি আৰম্ভ কৰোঁ আৰু আমাৰ তাৰ আগতে মই কৈ থৈছোঁ আমাৰ ফাইভ থাউজেণ্ড এম চি কিউৰ যোনটো ক'ৰ্চ হয় সেইটো অলৰেডি আমাৰ এক্সাম ক্ৰেকাৰ লাৰ্ণিং এপেত এভেইলেবল আছে আপোনালোকে তাতে গৈ এনৰল কৰিব পাৰে ঠিক আছে আৰু যিমানখিনি আমাৰ ইউটিউব ক্লাছেছ হয় তাৰ গোটেইখিনি ভিডিঅ' ভিডিঅ'ৰ পি ডি এফ এই ফাইভ থাউজেণ্ড এম চি কিউ আণ্ডাৰতে আমি প্ৰভাইড কৰি দিওঁ লগতে এক্সট্ৰা এম চি কিউসমূহো আমি যোনখিনি প্লাছ ক'ৰ্চৰ হয় সেইখিনিও আমি প্ৰভাইড কৰি ঠিক আছে চ' আহক আমি প্ৰথমটো কুৱেশ্যনৰ পৰা ডিছকাছ কৰোঁ আৰু প্ৰথমৰ পৰাই নিজৰ মাৰ্কছসমূহ কেলকুলেট কৰি যাব কিমান নম্বৰ পাইছে অ'কে তেতিয়া আপোনালোকৰ কাৰণে ভাল হ'ব অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ ওৱানত আহিলোঁ আমি ইন হুইচ ইয়েৰ ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট ৱাজ পাছ চ' কোন বছৰত বন সংৰক্ষণ আইন গৃহীত কৰা হৈছিলে বুলি প্ৰশ্নটো আছে নাইনটিন এইট্টি ছিক্স নাইনটিন নাইনটি আৰু নেক্সট কৈছে নাইণ্টিন হাণ্ড্ৰেড এইট্টি এণ্ড নাইণ্টিন হাণ্ড্ৰেড এইট্টি এইট চ' কোনটো উত্তৰ শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ ওৱানৰ আমাৰ শুদ্ধটো হ'ব আমাৰ ফৰেষ্ট কনজাৰ্ভেশ্যন যোনটো হয় এইটো আমাৰ আহিছিলে কেতিয়া ইয়াতে আপোনালোকে চাব পাৰে নাইনটিন হাণ্ড্ৰেড এইট্টিত এইখন এক্ট আহিছিলে ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট নাইণ্টিন হাণ্ড্ৰেড এইট্টি অ'কে এণ্ড ইট ৱাজ পাছ টু প্ৰভাইড ফ'ৰ কনজাৰ্ভেশ্যন অফ ফৰেষ্ট এণ্ড ফ'ৰ মেটাৰছ কানেক্টেড ডেয়াৰ উইথ এণ্ড অৰ ইনচিডেণ্টেল ডেয়াৰ টু চ' ইয়াতে কৈছে ৰিলেটেড টু ফৰেষ্ট এক্ট নাইনটিন এইট্টি আহিছিলে নাইনটিন এইট্টিত আহিছিলে ছ' আৰু এইটো ফাৰ্ডাৰ এমেণ্ড কৰিছিলে নাইনটিন হাণ্ড্ৰেড এইট্টি এইটত ছ' আমাৰ ইয়াত শুদ্ধ উত্তৰটো হ'ব কোনটো অপশ্যন চি ইজ দ্য ৰাইট অপশ্যন অ'কে নেক্সট আহিলো কুৱেশ্যন নম্বৰ আমাৰ হ'ব টু হাউ মেনী ৰামচাৰ চাইট হেভ বিন ডিক্লেয়াৰ্ড চ' ফাৰ ইন ইণ্ডিয়া ভাৰতত এতিয়ালৈকে কিমানখন ৰামচাৰ ছাইট ঘোষণা কৰা হৈছে ভাৰতত কেইখন আমাৰ ৰামচাৰ ছাইড ঘোষণা কৰা হৈছে থাৰ্টি ছিক্স থাৰ্টি ছেভেন ফৰ্টি চেভেন এণ্ড ফ'ৰ্টি নাইন কুৱেশ্যন নাম্বাৰ টু আৰু ইয়াৰ শুদ্ধটো হ'ব অপশ্যন ডি ডেট ইজ ফৰ্টি নাইনখন ঘোষণা কৰা হৈছে বৰ্তমানলৈকে আৰু আমাৰ ছেকেণ্ড ফেব্ৰুৱাৰীতো মনত ৰখি থ'ব ছেকেণ্ড ফেব্ৰুৱাৰীত আমাৰ ৱৰ্ল্ড ৱেটলেণ্ডছ ডে বিশ্ব আৰ্দ্ৰভূমি দিৱস বুলি যাক কোৱা হয় বিশ্ব আৰ্দ্ৰভূমি দিৱস অবজাৰ্ভ কৰা হয় ঠিক আছে চ' এই ৰামচাৰটো কিহৰ কাৰণে হয় যোনবিলাক আমাৰ আৰ্দ্ৰভূমি হয় সেই আৰ্দ্ৰভূমিবিলাক বিশেষকৈ কনজাৰ্ভ কৰিবৰ কাৰণে এই কনভেনশ্যনটো কৰা হৈছিলে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ থ্ৰী ইন হুইচ ইয়ে দ্য এনভাইৰমেণ্ট প্ৰটেকশ্যন এক্ট ৱাজ পাষ্ট কোন বছৰত পৰিৱেশ সুৰক্ষা আন গৃহীত কৰা হয় ছ' সেইটো প্ৰশ্ন আহি থাকে নাইণ্টিন এইটি টু নাইণ্টিন এইটি ছিক্স নাইনটিন নাইণ্টি টু এণ্ড নাইণ্টিন নাইণ্টি ছিক্স চ' কোনটো উত্তৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব য়েছ কুৱেশ্যন নাম্বাৰ থ্ৰী আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি নাইনটিন হাণ্ড্ৰেড এইট্টি চিক্সত অ'কে নাইনটিন হাণ্ড্ৰেড এইট্টি ছিক্সত পৰিৱেশ সুৰক্ষা আইন আহিছিলে নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ হোৱাট ইজ দ্য নেম অফ দ্য ছ'চাইটেল মুভমেণ্ট লঞ্চ বাই দ্য ইউনিয়ন মিনিষ্টাৰ অফ এনভাইৰমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ এইটো এটা কাৰেণ্ট এফেয়াৰ্চে হ'ল ৰিলেটেড টু এনভাইৰমেণ্ট কেন্দ্ৰীয় পৰিৱেশ বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰীয়ে আৰম্ভ কৰা সামাজিক আন্দোলনটোৰ নাম কি বুলি সুধিছে গ্ৰে গ্ৰেট ক্লীন ডিটছ গ্ৰেট গ্ৰীণ ডিটছ গ্ৰেট এণ্ড ক্লীন ডিটছ এণ্ড গ্ৰেট গুড ডিটছ চ' কোনটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ফ'ৰ গ্ৰীণ গুড ডিড অ'কে গ্ৰীণ গুড ছিড এইটো এটা ছ'চাইটেল মুভমেণ্ট হয় এটা সামাজিক আন্দোলন হয় কেন্দ্ৰীয় পৰিৱেশ বন জলবায়ু পৰিৱৰ্তন মন্ত্ৰালয়ে এইটো বিশেষকৈ কৰিছিলে কিহৰ কাৰণে কৰিছিলে যাতে আমাৰ ডে' টু ডে' লাইফত অ'কে ডে' টু ডে লাইফত আমি যাতে এনেকুৱা কিছুমান কাম আমি সৰু সৰুকৈ কৰি থাকোঁ যোনটোৱে এনভাইৰমেণ্ট প্ৰটেকশ্যনৰ কাৰণে আমাক যাতে সেৱা আমাক যাতে উপকাৰ কৰে অ'কে চ' গ্ৰীণ গুড ডিড এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ ফাইভ ইণ্টাৰনেশ্যনেল চ'লাৰ এলাইন্স ৱাচ লঞ্চ বাই নিম্নলিখিত ক কাৰ দ্বাৰা আন্তৰ্জাতিক সৌৰ মিত্ৰতা আৰম্ভ কৰা হৈছিলে ইম্পৰ্টেণ্ট হয় এইটো আই এছ এ অ'কে আই এ এছ এ ডেট ইজ ইণ্টাৰনেশ্যনেল চ'লাৰ এলায়েন্স কাৰ দ্বাৰা মিত্ৰতা কাৰ দ্বাৰা আৰম্ভ কৰা হৈছিলে ইয়াৰ শুদ্ধতো হ'ব নৰেন্দ্ৰ মোদী অ'কে ইয়াৰ ফাউণ্ডাৰ মেম্বাৰ নৰেন্দ্ৰ মোদী আৰু ইণ্ডিয়া ইণ্ডিয়াৰ আৰু ইণ্ডিয়া লগত এখন কাণ্ট্ৰি আছিলে হুইচ ইজ কল্ড ফ্ৰেন্স ইয়াতে ফাউণ্ডাৰ মেম্বাৰ হয় ইণ্টাৰনেশ্যনেল চ'লাৰ এলায়েন্সত অ'কে আৰু এই ইণ্টাৰনেশ্যনেল চ'লাৰ এলায়েন্স বিশেষকৈ কি কৰা হয় সৌৰশক্তি উপ মানে সৌৰশক্তি যোনটো হয় সেইটো তাৰ উপযোগিতা বৃদ্ধি কৰিবৰ কাৰণে এই এল এলায়েঞ্চটো বিশেষকৈ কৰা হৈছে আৰু এইটো ইণ্ট্ৰডিউচ কৰিছিলে এষ্টাব্লিছ কৰিলে থাৰ্টি নৱেম্বৰ দুহেজাৰ টু থাউজেণ্ড ফিফটিনত ত্ৰিছ নৱেম্বৰ টু থাউজেণ্ড ফিফটিনত কৰা হৈছিলে আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে ইণ্টাৰনেশ্যনেল চ'লাৰ এলাইনছৰ হেডকোৱাৰ্টাৰ আছে গুৰুগ্ৰামত অ'কে নেক্সট কুৱেশ্যন নম্বৰ ছিক্সত যাওঁ আমি এতিয়া হু চড ইউ ফলয়িং ৱাজ দ্য চেণ্ট্ৰেল এইম অফ পেৰিছ এগ্ৰিমেণ্ট নিম্নলিখিত কোনটো পেৰিছ চুক্তিৰ কেন্দ্ৰীয় লক্ষ্য আছিল বুলি কৈছে টু ৰিডিউচ দ্য চি এফ চি এমিশ্যনছ নেক্সট কুৱেশ্যন টু ষ্টেণ্ডাৰ্ড দ্য গ্ল'বেল ৰেচপনচ টু থ্ৰী ক্লাইমেট চেঞ্জ টু এড্রেস বায়োলজিক্যাল ডাইভার্সিটি ইস্যু এন্ড টু এড্রেস দ্য প্রবলেম অব ওজন লেয়ার ডিপ্লেশন ইয়ার শুদ্ধ কি হব পেস মূল লক্ষ্য কোনটা আছিলে য়েছ দুই নম্বৰটো শুদ্ধ হ'ব টু ষ্ট্ৰেন ডেন দ্য গ্লোবেল ৰেচপনচ টু থ্ৰীট দ্য ক্লাইমেট চেঞ্জ ইয়াৰ শুদ্ধ উত্তৰ হ'ব গ্ল'বেল ৰেচপন্স টু থ্ৰীট দ্য ক্লাইমেট চেঞ্জ মানে যোনটো আমাৰ ক্লাইমেট চেঞ্জ হৈছে সেইটো যাতে গ্ল'বেলি আমি এইটো ফেচ কৰিব পাৰোঁ তাৰ সেইটো লক্ষ্য হয় কুৱেশ্যন নাম্বাৰ ছেভেন হাউ মেনী নেশ্যনেল মিছন অৱ ইণ্ডিয়ান গভৰ্ণমেণ্ট আৰ দেয়াৰ টু এড্ৰেছ দ্য প্ৰব্লেম অৱ দ্য ক্লাইমেট চেঞ্জ জলবায়ু পৰিৱৰ্তনৰ সমস্যা সমাধানৰ বাবে ভাৰত চৰকাৰৰ কিমানটা ৰাষ্ট্ৰীয় অভিযান আছে মানে ইণ্ডিয়ান গভৰ্ণমেণ্টে গভৰ্ণমেণ্টক কেইটা আমাৰ নেশ্যনেল মিছন আছে ৰিলেটেড টু ক্লাইমেট চেঞ্জ অ'কে সেইটো সুধিছে প্ৰশ্নটো য়েছ আৰু ইয়াৰ শুদ্ধটো হ'ব আঠটা আমাৰ নেশ্যনেল মিছন আছে ৰিলেটেড টু ক্লাইমেট চেঞ্জ বাই গভমেণ্ট অফ ইণ্ডিয়া কুৱেশ্যন নাম্বাৰ এইট কিয়টৰ প্ৰট'কল ইজ ৰিলেটেড টু ক্ৰট'ৰ প্ৰট'কল কাৰ লগত ৰিলেটেড হয় পপুলেশ্যন জনসংখ্যা ৰিচ'ৰ্চেছ সম্পদ আৰু গ্ল'বেল ৱাৰ্মিং পলিউচনছ এইকেইটাৰ ভিতৰত কোনটো আমাৰ শুদ্ধ হয় কিয়টৰ প্ৰট'কলৰ লগত ৰিলেটেড অ'কে চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কোনটো হ'ব দিয়'ট' প্ৰটকল ইজ ৰিলেটেড টু গ্ল'বেল ৱাৰ্মিং গোলকীয় উষ্ণতা বৃদ্ধিৰ কাৰণে ক্ৰ'ট প্ৰটকল ৰিলেটেড হয় অ'কে কুৱেশ্যন নাম্বাৰ নাইন ক্ৰিয়ৰ প্ৰট'কল ৱাজ চাইন বাই মেম্বাৰ কাণ্ড্ৰিজ ডেট কিয়ট' ইন জাপান ইন দ্য ইয়াৰ চ' এই যে ক'ট' প্ৰটকল ঠিক আছে সেইটো কেতিয়া চাইন কৰা হৈছিলে প্ৰশ্নটো ইয়াত সুধিছে কেতিয়া চাইন কৰা হৈছিলে কিয়টৰ প্ৰট'কল ছাইন কৰা হৈছিলে নাইণ্টিন হাণ্ড্ৰেড নাইণ্টি ছেভেনত ছ' এইটো মনত ৰাখি থ'ব আপোনালোকে কুৱেশ্যন নম্বৰ অ'কে কিয়টৰ পট'কলৰ লগত ৰিলেটেড কিছুমান আমি ফেক্ট চাই লওঁ ছ' নাইণ্টিন হাণ্ড্ৰেড নাইনটি চেভেনত ইলেভেন ডিচেম্বৰ নাইণ্টিন হাণ্ড্ৰেড নাইণ্টি ছেভেনত প্ৰথমতে আহিছিলে এডপ্ট কৰিছিলে কিন্তু ফাইনেলি আমাৰ গৈ পেলাই কেম ইন টু ফ'ৰ্চ ডেট ইজ ছিক্সটিন ফেব্ৰুৱাৰী টু থাউজেণ্ড ফাইভতহে হ'ল ঠিক আছে মনত ৰাখিব ক'ত পটকল নাইণ্টিন নাইণ্টি ছেভেনতে আহিছিলে কিন্তু কাম আৰম্ভ হ'ল একজেক্টলি দুহেজাৰ পাঁচ চনৰ পৰা মনত ৰাখিবা আৰু কোটৰ পটকলে ছটা গ্ৰীণ হাউচ গেছেছৰ কাৰণে মেইনলি কাম কৰে সেইটো হৈছে কাৰ্বন ডাই অক্সাইড মিথেন নাইট্ৰাছ অক্সাইড হাইড্ৰ'ক্লোৰ'ফ্লোৰ' কাৰ্বন পাৰ পাৰ ফ্লৰ' কাৰ্বনছ এণ্ড ছাল্ফাৰ হেক্সা ফ্ল'ৰাইড অ'কে চ' এই ছটা গ্ৰীণ হাউচ গেছৰ কাৰণে কাম কৰে নেক্সট আহিলো কুৱেশ্যন নম্বৰ সেইবোৰ হ'ব এইটো নাই টেন চাইটছ ইজ ইজ ইন ইণ্টাৰনেশ্যনেল ট্ৰিটি অন চ' চাইটছ এটা ইণ্টাৰনেশ্যনেল ট্ৰিটি হয় কিহৰ কাৰণে হয় এইটো বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকৰ যোনবিলাক ই ভি এছৰ ডিগ্ৰী কৰ্চৰ ভিতৰত সবাই এইবিলাক কথা জানিব লগা আছে চ' অট'মেটিকেলি এইটো ইম্পৰ্টেণ্ট হৈ যায় এয়াৰ এয়াৰ পলিউচন ৱাটাৰ পলিউচন কনজাৰ্ভেশ্যন অফ এনডেনজাৰ্ড প্লেণ্টছ এণ্ড এনিমেলছ নান অফ ডিভ এইট চাইটছৰ যদি আপোনালোকে ফুল ফৰ্ম থ্ৰু জানে তেতিয়াহ'লে ইয়াৰ আনচাৰটো আপোনালোকে কৰিব পাৰিব য়েছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কনজাৰ্ভেশ্যন অফ এনডেনজাৰ্ছ প্লেণ্ট এণ্ড এনিমেল য়েছ অপশ্যন চি যোনে যদিছে ৰাহুল সৌৰভ এণ্ড ৰূপম কুমাৰ ইজ ৰাইট চ' ছাইটছে বিশেষকৈ এনডেনজাৰ যোনবিলাক প্লেণ্টছ এণ্ড এনিমেলছ আছে তাৰ কনজাৰ্ভেশ্যনৰ কাৰণে কাম কৰে আৰু ইয়াৰ ফুল ফৰ্মটো হৈছে কনভেনশ্যন অন ইণ্টাৰনেশ্যনেল ট্ৰেড ইন এনডেনজাৰ্ড স্পীচেছ অ'কে কনভেনশ্যন অন ইণ্টাৰনেশ্যনেল ট্ৰেড অন এনডেনজাৰ স্পীচেছ ডেট ইজ চাইটছ অফ দি ৱৰ্ল্ড ৱাইল্ড ফ'না এণ্ড ফ্ল'ৰা আৰু এতিয়া কেতিয়া আহিছিলে নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি ফাইভত আহিছিলে অ'কে ছ' নেক্সট আহিলোঁ আমাৰ কুৱেশ্যন নম্বৰ হ'ব ইলেভেন ৰামচাৰ কনভেনশ্যন ইজ ৰিলেটেড টু ৰাম ৰামচাৰ কনভেনশ্যন কাৰ লগত ৰিলেটেড হয় ক্লাইমেট চেঞ্জ পেষ্টিচাইড পলিউচন অজনলিয়াৰ ডিপ্লেশ্যন নে ৱেটলেণ্ড কনজাৰ্ভেশ্যন ত' এই শুদ্ধ উত্তৰটো কি হ'ব ৰামচাৰ কনভেনশ্যন এইটো ৰিলেটেড হয় কাৰ লগত ৱেইটলেণ্ড কন কনজাৰ্ভেশ্যনৰ লগত ৰিলেটেড হয় মানে আৰ্দ্ৰভূমিৰ কনজাৰ্ভেশ্যনৰ লগত ৰিলেটেড হয় আৰ্দ্ৰভূমি অ'কে ছ' ৰামচাৰ কনভেনশ্যন নাইণ্টিন চেভেণ্টি ওৱানত ইৰাণত চাইন হৈছিলে ইৰাণৰ ৰামচাই ৰামচাৰ যোনটো চিটি হয় তাত চাইন হৈছিলে ঠিক আছে আৰু ৰিচেণ্টলি আমাৰ দুহেজাৰ ঊনৈছ চনত দহটা নতুন ৰামচাৰ ছাইট ইনক্লুড কৰা হৈছে সেইকেইটা হৈছে নন্দুৰ মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশতো কেইবাটাও কৰিছে পাঞ্জাৱতো কৰিছে কিন্তু সকলোতকৈ বেছি ইম্পৰ্টেণ্টটো আমাৰ কি হৈছে সকলোতকৈ বেছি ইম্পৰ্টেণ্ট হৈছে ৰামচাৰ ছাইট ইণ্ডিয়াৰ সকলোতকৈ ডাঙৰ ৰামচাৰ ছাইড কোনটো সুন্দৰবন ৱেটলেণ্ডছ সুন্দৰবন ৱেটলেণ্ড সকলোতকৈ ডাঙৰ ৰামচাৰ ছাইড হয় তাৰপিছতে হিমাচল প্ৰদেশৰ যোনটো ৰেণুকা ৱেটলেণ্ড হয় সেই ৰেণুকা ৱেটলেণ্ড হিমাচল প্ৰদেশত আছে আৰু সকলোতকৈ সৰু স্মলেষ্ট ৱেটলেণ্ড হয় ইণ্ডিয়াৰ আৰু উত্তৰ প্ৰদেশত সকলোতকৈ বেছি ৰামচাৰ ছাইড আছে ডেট ইজ ছেভেন সাতটা ৰামচাৰ ছাইড আছে উত্তৰ প্ৰদেশত সকলোতকৈ বেছিকৈ আছে মনত ৰাখিব এইকেইটা ইনফৰ্মেশ্যন ইম্পৰ্টেণ্ট হ'ব কুৱেশ্যন নাম্বাৰ টুৱেলভ ক্ল'ৰ'ফ্লোৰ' কাৰ্বন চি এফ চি আৰ নট ইউজ ইনড ইয়াতে কৈছে ক্ল'ৰ'ফ্লোৰ' কাৰ্বন ডেট ইজ চি এফ চি তলৰ কোনটোত ব্যৱহাৰ নহয় ৰেফ্ৰিজাৰেটৰ মিক্সাৰ এণ্ড গ্ৰাইণ্ডাৰছ এৰ'চল স্প্ৰে এণ্ড নান অফ ডিচ য়েছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ডেট ইজ চি এফ চি ইট ইজ নট ৰিলেটেড টু মিক্সাৰ এণ্ড গ্ৰাইণ্ডাৰছ অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন ৰেফ্ৰিজাৰেটৰটো চি এফ চি আমাৰ ইউজ হয় এৰ'চলতো ইউজ হয় কিন্তু মিক্সাৰ এণ্ড গ্ৰাইণ্ডাৰত কেনেকৈ ইউজ হ'ব নহয় অ'কে চ' আৰু এটা কথা আপোনালোকে কৈ থওঁ যে চি এফ চিয়ে ক্ল'ৰ'ফ্লোৰ' কাৰ্বনে অ'জন ডিপ্লেশ্যনত বহুত এটা ইম্পৰ্টেণ্ট ৰোল প্লে' কৰে আৰু সেইকাৰণে নাইনটিন হাণ্ড্ৰেড নাইণ্টি ফাইভৰ পৰা চি এফ চিক প্ৰডাকশ্যনক চিজ কৰা হৈছে সেইটো মনত ৰাখিব কুৱেশ্যন নাম্বাৰ থাৰ্টিন দ্য নেশ্যনেল একশ্যন প্লেন অন ক্লাইমেট চেঞ্জ ৱাজ ফৰ্মেলি লঞ্চ অন চ' নেশ্যনেল একশ্যন প্লেন অন ক্লাইমেট চেঞ্জ ইয়াৰ আন্দৰত ভাৰত চৰকাৰৰ আঠটা মিছন আছে এই মিছনটো বহুত ইম্পৰ্টেণ্ট হয় ফৰ দ্য ক্লাইমেট কৰিছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ফ'ৰ অপশ্যন ফ'ৰ তেতিয়া জুন টু থাউজেণ্ড এইট জুনৰ জুন মাহৰ ত্ৰিশ তাৰিখৰ আঠ চনত নেশ্যনেল একশ্যন প্লেন অন ক্লাইমেট চেঞ্জ ৱাজ ফৰ্মেলী লঞ্চ অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ ফ'ৰটিন কিয়টৰ প্ৰট'কল ইজ ৰিলেটেড টু এগেইন কিয়টৰ প্ৰট'কলৰ লগত ৰিলেটেড প্ৰশ্ন হয় কিন্তু অলপ বেলেগ ধৰণে এই প্ৰশ্নটোত সুধিছে কিয়টৰ প্ৰট'কল কাৰ লগত ৰিলেটেড হয় বহুতবাৰ প্ৰশ্ন ৰিপিট হৈছে এইটো আছাম গভৰ্ণমেণ্টৰ এক্সামত এ পি এছ চি কণ্ডাক্ট কৰা হওক বা বেলেগে কণ্ডাক্ট কৰা হয় ৰিপিট হৈ আহিছে অ'কে চ' এইটো উত্তৰটো কি হ'ব এয়াৰ পলিউচন গ্ৰীণ হাউচ গেছ ক্লাইমেট চেঞ্জ নে ৱাটাৰ পলিউচন কিয় তৰ প্ৰটকল য়েছ কুৱেশ্যন নম্বৰ ফ'ৰটিন আৰু এন ইট ইজ ৰিলেটেড টু গ্ৰীণ হাউচ গেছ গ্ৰীণ হাউচ গেছৰ লগত ৰিলেটেড হয় অ'কে আৰু ছটা গ্ৰীণ হাউচ গেছৰ কাৰণে কাম কৰে অলৰেডি মই আপোনালোকক ক'লোঁ ৰাইট আৰু ইয়াতে যোনটো আপোনালোকে লগতে আৰু এটা প্ৰশ্ন আহে মণ্ট্ৰিয়েল প্ৰট'কল কাৰ লগত ৰিলেটেড হয় মন্ট্ৰিয়েল প্ৰট'কল মন্ট্ৰিয়েল প্ৰট'কল ইট ইজ ৰিলেটেড টু অজন লেয়াৰ ৰিপ্লেশ্যনছ এইটো মনত ৰাখিব কুৱেশ্যন নাম্বাৰ ফিফটিনত চাওঁ আমি অপাৰেচন ব্লুজুম স্প্ৰিং ইজ এছ'চিয়েটেড উইথ হুইচ অফ দ্য ইণ্ডিয়ান ষ্টেট চ' অপাৰেশ্যন ব্লুজুম স্প্ৰিং তলৰ কোনখন ষ্টেটৰ লগত ৰিলেটেড হয় বিহাৰ ৰাজস্থান কৰ্ণাটকা কেৰেলা আৰু ইয়াৰ শুদ্ধটো হ'ব কুৱেশ্যন নম্বৰ ফিফটিনৰ ইট ইজ চি ডেট ইজ ইট ইজ ৰিলেটেড টু কেৰেলা ষ্টেট অ'কে চ' অপাৰেচন ব্লুজোম স্প্ৰিং আমাৰ কেৰেলা ষ্টেটখনৰ লগত ৰিলেটেড হয় ঠিক আছে এইটো কেনেকুৱা কেম্পেইন হয় চ' এটা বিশেষকৈ এণ্ডোচালফেন বুলি এটা বিশেষকৈ স্প্ৰে কৰা হয় কেচিঅ' প্লেণ্টেশ্যনত ঠিক আছে কেৰেলাৰ কেচুৱ প্লেণ্টেশ্যনত এইটো স্প্ৰে' কৰা হয় এজ এ পেষ্টিচাইট কিন্তু এই যোনটো পেষ্টিচাইড সেই হয় সেইটো হাৰ্মফুল হয় ফৰ ক্লাইমেট আৰু সেইকাৰণে এইটো বেন কৰা হৈছিলে দুহেজাৰ এঘাৰ চনত চ' তাৰ কাৰণে এটা বিশেষকৈ এইটো এটা আৰম্ভ হৈছিলে এটা জাগৰণ টাইপৰ এটা আৰম্ভ হৈছিলে হুইচ ইজ কল্ড অপাৰেচন ব্লু জুম ব্লুজুম স্প্ৰিং এণ্ড ইট ইজ ৰিলেটেড টু কেৰেলা কুৱেশ্যন নম্বৰ ছিক্সটিন কিয়টো ক্লাইমেট চেঞ্জ কনফাৰেন্স টুক প্লেচ কিয়টো ক্লাইমেট চেঞ্জ কনফাৰেন্স কেতিয়া হৈছিলে য়েছ আৰু ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি নাইণ্টিন হাণ্ড্ৰেড নাইণ্টি ছেভেন অলৰেডি মই ডিছকাছ কৰিছিলোঁ নাইণ্টিন হাণ্ড্ৰেড নাইণ্টি ছেভেনত আৰু কেম ইন টু ফ'ৰ্ছ কেতিয়া দুহেজাৰ পাঁচ চনত অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন হুচ অফ দ্য ফলিং অৰ্গেনাইজেশ্যন ৰিলিজ দ্য লিভিং প্লেনেট ৰিপৰ্ট টুৱেণ্টি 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 বুলি নহয় লিভিং প্লেনেট ৰিপৰ্ট কোনে ৰিলিজ কৰে এনেকৈ ডাইৰেক্টলি আপোনালোকৰ প্ৰশ্নটো আহিব পাৰে চ' ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ এণ্ড নেক্সট কৈছে ৱৰ্ল্ড ৱাইল্ড লাইফ ৱৰ্ল্ড ৱাইড ফাণ্ড ফৰ নেচাৰ নেক্সট মিনিষ্ট্ৰি অফ এনভাইৰমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ এণ্ড ৱৰ্ল্ড নেচাৰ অৰ্গেনাইজেশ্যন চ' কোনটো উত্তৰ ইয়াতে শুদ্ধ হ'ব ছ' লিভিং প্লেনেট ৰিপৰ্ট এইটো বিশেষকৈ কোধে ৰিলিজ কৰে য়েছ কুৱেশ্যন নাম্বাৰ ছেভেনটিন ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি ৱৰ্ল্ড ৱাইল্ড ফাণ্ড ফৰ নেচাৰ ডাব্লিউ ডাব্লিউ এফ অ'কে ছ' কুৱেশ্যন নাম্বাৰ চেভেণ্টিনৰ আঞ্চাৰটো হ'ব বি চ' লিভিং প্লেনেট ৰিপ'ৰ্ট পাব্লিছ হয় দুই বছৰৰ মূৰে মূৰে পাব্লিছ হয় ৰিলেটেড টু কম্প্ৰিহেঞ্চিভ এনালাইচিছ অফ গ্ল'বেল বায়'ডাইভাৰ্চিটি এণ্ড হেল্থ অৱ দ্য প্লেনেট কুৱেশ্যন নাম্বাৰ এইটিন দ্য কনচেপ্ট অফ কাৰ্বন ক্ৰেডিট অৰিজিনেটছ ফ্ৰম কাৰ্বন ক্ৰেডিট যোনটো কনচেপ্ট হয় সেইটো ক'ৰ পৰা অৰিজিনেট হয় কিয়টৰ প্ৰট'কল মণ্ট্ৰেল প্ৰট'কল জি এইচ চামিট চ' কোনটো আমাৰ শুদ্ধ হ'ব কাৰ্বন ক্ৰেডিট কাৰ্বন ক্ৰেডিট মানে কি কোনোবা এখন দেশক এটা পাষ্ট মানে ইট ইজ ৰিলেটেড টু পাষ্ট যে এইখন আপোনালোকক পাষ্টবিলাক আপোনালোকে কেনেকৈ ইউজ কৰে যে এটা চিনেমা এখন চাবলৈ আপুনি এটা পাষ্ট পালে ৰাইট ত' তেনেকৈ কাৰ্বন ক্ৰেডিটো সেই পাছ নিচিনাকৈ ব্যৱহাৰ হয় যে আপোনালোকে ইমানখিনি কাৰ্বন মানে ৰিলিজ কৰিব পাৰিব এনভাইৰমেণ্টত এটা তেওঁলোকক পাৰ্চেণ্টেজ দিয়া থাকে সেই কাৰ্বন ক্ৰেডিটত চ' ইট ইজ অৰিজিনেটছ ফ্ৰম হুইটছ ইট ইজ অৰিজিনেট ফ্ৰম কিয়টৰ পট'কল কিয়টৰ পট'কলত এইটো ডিচিশ্যন লোৱা হৈছিলে কাৰ্বন ক্ৰেডিটত অ'কে চ' কাৰ্বন ক্ৰেডিট কি হয় এটা চাৰ্টিফিকেট হয় ডেট এলাউজ দ্য হোল্ডাৰ টু এমিট দ্য গ্ৰীণ হাউচ গেছেছ অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ নাইণ্টিন হুইচ অফ দ্য ফলয়িং কমিউনিটিজ ইন ইণ্ডিয়া ইজ ৱেল নৌন ফৰ প্ৰটেক্টিং ব্লেক বাগ চ' ভাৰতৰ নিম্নলিখিত কোনটো সম্প্ৰদায় কৃষ্ণসাৰ হৰিণ সুৰক্ষাৰ বাবে সুপৰিচিত ভিল চন্থল বিষ্ণৈ নান অৱ দিছ চ' এইটো আমাৰ ইম্পৰ্টেণ্ট হয় ইট ইজ ৰিলেটেড টু বিষ্ণুই অ'কে বিষ্ণু সম্প্ৰদায়ৰ কাৰণে হৰিণ সুৰক্ষা বিশেষকৈ কৃষ্ণসাৰ হৰিণ সুৰক্ষা এইটো বিখ্যাত হয় কিহৰ কাৰণে বিষ্ণুই আন্দোলন আপোনালোকৰ হয়তো মনত আছে ৰাইট এইটো এইটো সেইকাৰণে ফেমাছ হয় অ'কে চ' এইটো কৃষ্ণসাৰ হৰিণ ইয়াক বধ কৰা হয় মানুহবিলাকে ইয়াত বধ কৰে অ'কে আজি ৰিচেণ্টলি এটা নিউজ আহিছিলে দ্য টাইমছ অৱ ইণ্ডিয়াৰ পৰা এটা নিউজ আহিছিলে যে এই মই নিউজটো ইয়াতে কাটিংটো অকণমান দিয়েই দিছোঁ এই এইটো ৰিচেণ্টলি হৈছে ৰিচেণ্টলি নিউজত আহিছে আজি চাওক ফাইভ আৱাৰ্ছৰ আগত এই নিউজটো আহিছে মধ্য প্ৰদেশ একাউণ্টছ ফৰ মেক্সিমাম নাম্বাৰ অফ ব্লেক বাগ কিল ফ'ল'ড বাই কৰ্ণাটক এণ্ড উত্তৰ প্ৰদেশ চ' এই টাইমছ অৱ ইণ্ডিয়াত ৰিভিল কৰিছে যে উইথ দ্য হেল্প অফ ফৰেষ্ট ডিপাৰ্টমেণ্ট মধ্য প্ৰদেশত সকলোতকৈ বেছি ব্লেকবাগ কৃষ্ণহাৰ হৰিণ কি হয় মৰা হয় তেওঁলোকক কিল কৰা হয় আইন মধ্য প্ৰদেশৰ পাছত কৰ্ণাটক আৰু উত্তৰ প্ৰদেশ ঠিক আছে ছ' এইটো ইম্পৰ্টেণ্ট হয় ইট ইজ অলছ' ৰিলেটেড টু কাৰেণ্ট এফেয়াৰ্চ কুৱেশ্যন নম্বৰ নাইনটিন কুৱেশ্যন নম্বৰ টুৱেণ্টি আহিলোঁ এতিয়া হুচ অ'ফ ওৱান অফ দ্য ফ'ল'ই ইজ এছিয়েটেড উইথ দ্য ইছু অফ কণ্ট্ৰ'ল এণ্ড ফেজিং আউট অফ দ্য ইউজ অফ অ'জন ডেপ্লিটিং ছাবচেঞ্চেছ কৈছে যে তলৰ কোনটো ওজনৰ লগত ৰিলেটেড হয় ওজন ডেভলেটিং কনট্ৰল কৰে বা কনফাৰেঞ্চ চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব য়েছ অপশ্য়ন বি হ'ব শুদ্ধ উত্তৰটো কোনে দিছে শুদ্ধ উত্তৰ অপশ্বন বি মন্ট্ৰিয়েল প্ৰট'কল অলৰেডি মই ক'লোঁ কটৰ প্ৰট'কল মণ্ট্ৰেল প্ৰট'কল কটৰ প্ৰট'কলত প্ৰথমবাৰৰ কাৰণে কাৰ্বন ক্ৰেডিট এইটো কনচেপ্টটো আহিছিলে গ্ৰীণ হাউচ গেছেছৰ লগত প্ৰট' আৰু মণ্ট্ৰেল প্ৰট'কল কাৰ লগত হয় অজন লেয়াৰ ডিপ্ৰেশ্যনৰ লগত ৰিলেটেড হয় আৰু ব্ৰিটেইন উটছটো ব্ৰিটেইন উটছটো কি হয় ব্ৰিটেইন উটছ উটছত আমাৰ দুটা অৰ্গেনাইজেশ্যন আহিছিলে এটা হৈছে আই এম এফ আৰু এটা হৈছে ৱৰ্ল্ড বেংক অ'কে চ' মনত ৰাখিব এইখিনি কথা চ' কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱানত যাওঁ আমি এতিয়া হুইচ অফ দ্য ফলয়িং এক্ট গিভছ ৰাইট টু চিটিজেনছ টু ফাইল কেচেছ এগেইনষ্ট ভায়লেশ্যন অফ দ্য এনভাইৰমেণ্টেল নৰ্মছ চ' ইয়াতে কৈছে যে এনভাইৰণমেণ্ট এক্ট এয়াৰ পলিউচন এক্ট ৱাটাৰ পলিউচন এক্ট এণ্ড ফৰেষ্ট এক্ট চ' ইয়াতে কৈছে যে যদি আমি এনভাইৰমেণ্টেল কিছুমান ৰুলচ আছে নৰ্মছ আছে সেইবিলাক যদি ভাইলেট কৰোঁ তেতিয়াহ'লে তলৰ কোনখন এক্টৰ আণ্ডাৰত আমাৰ ওপৰত কেচ কৰিব পাৰে য়েছ আৰু ই কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এনভাইৰমেণ্ট প্ৰটেকশ্যন এক্ট নাইণ্টিন হাণ্ড্ৰেড এইট্টি ছিক্স মনত ৰাখিব এনভাইৰণমেণ্ট প্ৰটেকশ্যন এক্ট নাইনটিন হাণ্ড্ৰেড এইট্টি ছিক্সৰ আণ্ডাৰত আমাক কে আমাৰ ওপৰত কেছ কৰিব পাৰে যদি আমি কিবা এনভাইৰণমেণ্ট ৰিলেটেড আমি নৰ্ম যদি আমি ভাঙো অ'কে চ' এই ডিচিশ্যনটো লোৱা হৈছিলে আফটাৰ ভূপাল ডিজাষ্টাৰ ভূপাল গেছ ট্ৰেটেজি ডিজাষ্টাৰটোৰ পাছত এনভাৰনমেণ্ট প্ৰটেকশ্যন এক্ট নাইণ্টিন এইট্টি ছিক্স আহিছিলে আণ্ডাৰ আৰ্টিকুল টু হাণ্ড্ৰেড ফিফটি থ্ৰী অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচনছ অ'কে চ' নাইণ্টিন এইট্টি ছিক্স মনত ৰাখিব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু ভিলেজ খেজাৰ্লি ফেমাছ ফৰ চেক্ৰিফাইচ অফ অমৃতা দেৱী বিষ্ণুৰ ইজ চিটুৱেটেড ইন চ' জ জলুৰ যোধপুৰ উত্তৰাখণ্ডে নলয় মানে আপোনালোকে এখন এইটো ডাইৰেক্টলি এন চি আৰ টি বুক বুকত আছে ক্লাছ ফ'ৰ আই থিংক ক্লাছ ফ'ৰ ইফ আই এম নট ৰং ক্লা ক্লাছ ফ'ৰৰ এন চি আৰ টি বুকখনতে আছে য'ত খেজাৰলি বুলি খেজাৰলি বুলি এখন ব্লেজ আছে সেই ব্লেজখন ৰাজস্থানৰ হয় ষ্টেটখনৰ নামটো কৈ দিওঁ ৰাজস্থানৰ হয় কি হয় মৰুভূমি এৰিয়া হয় আৰু সেই মৰুভূমি এৰিয়াটোত বিশেষকৈ এ এজোপা গছ বিশেষভাৱে ফেমাছ আৰু সেই বিশেষকৈ ফেমাছ গছজোপাৰ নাম হৈছে খে খেজাৰী অ'কে খেজাৰী বুলি এখন এটা এজোপা গছ আছে আৰু তাৰ পৰাই ভিলেজখনৰ নাম হৈছে খেজাদলি বুলি চ' অমৃতা দেৱী বিষ্ণুৱে কি কৈছিলে লগত আৰু নিজৰ গাঁৱৰ আৰু কেইজনমান মানুহ লগত লৈ পেলাই সেই গছজোপাৰ প্ৰটেকশ্যনৰ কাৰণে তেওঁলোকে কাম কৰিছিলে অ'কে কিন্তু এই যোনটো আন্দোলন হ'ল এই আন্দোলনত তেওঁৰ মৃত্যু হয় তেখেতৰ লগত আৰু কেইজনমানৰ মৃত্যু হয় ঠিক আছে ছ' ইয়াতে সুধিছে অমৃতা বিদ্যেৱী বিষ্ণৈ ক'ত থাকে সুধিছে মই ক'লোঁ এবাৰ আপোনালোকৰ ৰাজস্থানত থাকে ৰাজস্থানৰ কোনটো এৰিয়াত থাকে যোধপুৰ ইয়েছ অপশ্যন বি অভিনৱ ইজ ৰাইট অপশ্যন বি অভিনৱ ইজ ৰাইট যোধপুৰত আমাৰ আছে অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু চ' খেজাৰ ডি ভিজ অলপ মই আপোনালোকক কৈ দিব বিচাৰিছোঁ যে এই যোনটো ট্ৰি হয় সেই ট্ৰিজোপা বহুত ইম্প'ৰ্টেণ্ট হয় মেডিচিনেল প্লেণ্ট আছিলে আৰু তাৰ যোনটো বিনছ লাগে সেই বিনছটো গাঁৱৰ মানুহে খোৱাৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰিছিলে অ'কে চ' সেই গছজোপাৰ বহুত বেনিফিট আছিলে আৰু সেইকাৰণে সেই আন্দোলনটো আহিছিলে অ'কে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰি লৈ যাওঁ এতিয়া এগেইন ক'টৰ প্ৰটকলৰ লগত ৰিলেটেড প্ৰশ্ন হয় কিয়টৰ প্ৰট'কল এইমছ এট অ'কে আপোনালোকে দেখিছে কিয়টৰ প্ৰট'কলৰ লগত ৰিলেটেড কেনেকুৱা ধৰণৰ বেলেগ বেলেগ কুৱেশ্যন ফৰ্ম হয় অ'কে কণ্টেইনিং এমিশ্যনছ অফ গ্ৰীণ হাউচ গেছ ষ্টেবিলাইজিং অজন কোভাৰ ৰিডিউচিং ৱাটাৰ পলিউচন এৰেষ্টিং ডিজাৰ্টিফিকেশ্যন চ' কোনটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব অ'কে কিয়টৰ প্ৰট'কল ইট ইজ ৰিলেটেড টু হোৱাট কনটেইনিং এমিশ্যন অফ দ্য গ্ৰীণ হাউচ গেছেছ ৰাইট চ' গ্ৰীণ হাউচ গেছেছ তৰ লগত কিয়টৰ প্ৰট'কল ৰিলেটেড হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ হুইচ অফ দ্য ফলয়িং কাণ্ট্ৰিজ হেজ নট চাইন ৰেটিফাইড দ্য ইণ্টাৰনেশ্যনেল চ'লাৰ এলায়েঞ্চ ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্ট চ' এইটো আপোনালোকে ক'ব পাৰে যে ইণ্টাৰনেশ্যনেল চ'লাৰ এলায়েন্স ফ্ৰেমৱৰ্কত কোনে পাৰ্টিচিপেট কৰা নাই বা চাইন কৰা নাই অ'কে আনচাৰটো মই দিয়ে দিলোঁ চাইনাখনে পাৰ্টিচিপেট কৰা নাই আৰু মনত ৰাখিব ইণ্টাৰনেশ্যনেল চ'লাৰ এলায়েঞ্চত বিশেষকৈ ইণ্ডিয়া ফাউণ্ডিং মেম্বাৰ হয় আৰু লগত কোন আছিলে ফ্ৰান্স অ'কে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফাইভত চাওঁ এনভাইৰমেণ্টেল ইম্পেক্ট এচেচমেণ্ট ইজ এইম টু হেল্প চ' ইয়াতে কৈছে এনভাইৰমেণ্ট ইম্পেক্ট এচেচমেণ্ট বিশেষকৈ কি কিহৰ কাৰণে বিশেষকৈ ইউজ কৰা হয় এষ্টিমেট ফিউচাৰ নিড অৱ দ্য ছ'চাইটি স্মুথ ইমপ্লিমেণ্টেশ্যন অফ দ্য প্ৰজেক্ট ক'প উইথ ৰেপিড ইনক্ৰিজিং পপুলেশ্যন ৰিচ'ৰ্চ কনজাৰভেশ্যন য়েছ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফাইভ য়েছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ফ'ৰ ৰিচৰ্চ ৰিচ'ৰ্চ কনজাৰভেশ্যনৰ লগত ৰিলেটেড হয় যে এনভাইৰমেণ্ট প্ৰটেকশ্যন ইম্পেক্ট এচেচমেণ্টে কি কৰে মেইনলি তেওঁলোকে চাই যে কোনটো ফৰ এক্সাম্পল এটা বিশেষকৈ প্ৰজেক্ট আহিছে ঠিক আছে প্ৰজেক্ট আহিছে ডাম কনষ্ট্ৰাকশ্যনৰ প্ৰজেক্ট আহিছে ছ' সেই ডাম কনষ্ট্ৰাকশ্যনটোৱে ৰিচ'ৰ্চ কিমান ডেভলিপ কৰিব ৰিচৰ্চ কিমান কনজাৰ্ভ যদি কৰে কনজাৰ্ভ কৰিব বা এনভাইৰমেণ্টেল পলিউচন হ'ব নেকি এইবিলাক ইম্পেক্ট তেওঁলোকে এচেচমেণ্ট কৰি থাকে চ' ইট ইজ ৰিলেটেড টু ৰিচ'ৰ্চ কনজাৰ্ভেশ্যন কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স বায়'লজিকেল হটস্পট ৰেফাৰ্ছ টু বায়লজিকেল হটস্পট কাৰ লগত ৰিলেটেড হয় বুলি প্ৰশ্নটো কৈছে ইম ইম্পৰ্টেণ্ট স্পট ফ্ৰম বায়'লজিকেল পইণ্ট অফ ভিউ বায়লজিকেল হটস্পট এইটো প্ৰশ্ন এ পি এছ চি পুলিমছতো আহিছে স্পট হুৱেৰ এনভাৰনমেণ্ট হেজ ৰিচ ডেঞ্জাৰাছ লেভেল প্লেচ হুৱেৰ টেম্পাৰেচাৰ ইজ হাই এণ্ড প্লেচ হুৱেৰ বায়'ডাইভাৰ্চিটি ইজ ভেৰি চে চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব য়েছ আমাৰ বায়'লজিকেল হটস্পট ইট ইজ ৰেফাৰ্ছ টু হোৱাট ইট ইজ ৰেফাৰ্ছ টু স্পট হুৱেৰ এনভাইৰণমেণ্ট হেজ ৰিচ ডেঞ্জাৰাছ লেভেল অ'কে এনেকুৱা এটা এৰিয়া হয় য'ত এনভাইৰণমেণ্টত বিভিন্ন পলিউচন হৈছে সেই এৰিয়াটোত অ'কে বহুত এটা ডাঙৰ এৰিয়া আছে য'ত গছ বন বহুত আছে সেইটো এৰিয়াত মানুহ সোমাই পেলাই তাক গছ কাটিছে বা পলিউচন হৈছে মানুহবিলাকে সেই জেগাটো লেতেৰা কৰিছে তাৰ ফলত কি হৈছে এনভাইৰণমেণ্টটো এটা ডেঞ্জাৰাছ লেভেলত গুচি গৈছে আৰু সেইটোক আমি কি কওঁ বায়'লজিকেল হটস্পট বুলি কওঁ অ কুৱেশ্যন ওৱান টু ইজ দ্য ৰাইট অপশ্যন আৰু বায়'লজিকেল হটস্পট হ'বৰ কাৰণে আৰু তাতে ফিফটিন হাণ্ড্ৰেড ভাস্কুলাৰ প্লেণ্টছ থাকিব লাগিব লগতে তাৰ সেইটো এৰিয়াত থাৰ্টি পাৰ্চেণ্ট নেচাৰেল ভেজিটেশ্যন শেষ হৈ যাব লাগিব থাৰ্টি পাৰ্চেণ্ট নেচাৰেল নেচাৰেল ভেজিটেশ্যন হয় শেষ হ'ব লাগিব তেতিয়াহে সেইটো কি হ'ব থ্ৰী টেন হ'ব আৰু বায়'লজিকেল হটস্পট বুলি ঘোষণা কৰা হ'ব অ'কে কুৱেশ্যন নাম্বাৰ অ'কে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স এতিয়া আমি এম চি কিউ ডিছকাছ কৰিম ৰিলেটেড টু এনভাইৰমেণ্টেল পলিউচন অ'কে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি চেভেন হুজ ওৱান অফ দ্য ফ'ল'য়িং ইজ নট এ গ্ৰীণ হাউচ গেছ ফাউণ্ড নেচাৰেলি ইন দ্য এনভাইৰমেণ্ট নিম্নলিখিত কোনটো বায়ুমণ্ডলত প্ৰাকৃতিকভাৱে পোৱা সেউজগৃহ গ্ৰেছ গেছ নহয় নাইট্ৰজেন অক্সাইড কাৰ্বন ডাই অক্সাইড মিথেইন এণ্ড অজন ইয়াতে কৈছে যে কোনটো গ্ৰীণ হাউচ গেছ নহয় নেচাৰেলি পোৱা নাযায় চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি চেভেন লুকিং ফৰ দ্যা ফাৰ্ষ্ট কাৰেক্ট আনচাৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নাইট্ৰজেন অক্সাইড নাইট্ৰজেন অক্সাইড আমাৰ গ্ৰীণ হাউচ গেছ নহয় ঠিক আছে চ' নাইট্ৰাছ অক্সাইডৰ গ্ৰীণ হাউচ গেছ হয় কিন্তু নাইট্ৰজেন অক্সাইড নহয় অপশ্যন এ হ'ব আমাৰ শুদ্ধ উত্তৰ য়েছ হিৰণ্য কুমাৰ দাস ইজ ৰাইট নিঅতি ইজ অলছ' ৰাইট অভিনৱ ৰাইট নিূপম ৰাইট অ'কে চ' গ্ৰীণ হাউচ গেছেছ আমাৰ কোনকেইটা প্ৰমিনেণ্ট গ্ৰীণ হাউচ গেছ হয় ৱাটাৰ ভেপাৰ কাৰ্বন ডাই অক্সাইড মিথেন নাইট্ৰাছ অক্সাইড এন টুঅ' নট নাইট্ৰজেন অক্সাইড আৰু অজন ডেট ইজ অ' থ্ৰী অ'কে কেতিয়াবা আপোনালোকক কাৰ্বন ডাই অক্সাইড বুলি নিদি ইয়াৰ কেমিকেল ফৰ্মটো দি দিব পাৰে মিথেন বুলি নিদি চি এইচ ফ'ৰ বুলি দি দিব পাৰে নাইট্ৰাছ অক্সাইড বুলি নিদি এন টি অ' বুলি এন টু অ' দিব পাৰে আৰু অ'জন বুলি নিদি অ' থ্ৰী বুলিও দিব পাৰে এই গোটেইকেইটা গ্ৰীণ হাউচ গেছৰ গেছৰ ভিতৰত ৱাটাৰ ভেবৰে সকলোতকৈ বেছি ইনকামিং এণ্ড আউটগয়িং ৰেডিয়েচন মানে সূৰ্যৰ পৰা অহা যোনটো ৰশ্মি হয় সেইটো সকলোতকৈ বেছি ৱাটাৰ ভেপৰে এবজৰভ কৰিব পাৰে অ'কে নেক্সট আহিলো কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট হুইচ অফ দ্য ফলয়িং ইজ নট এন এনভাইৰণমেণ্টেল প্ৰব্লেম তলৰ কোনটো আমাৰ এনভাইৰণমেণ্টেল প্ৰব্লেম নহয় নিম্নলিখিত কোনটো পৰিৱেশগত সমস্যা নহয় বুলি কৈছে কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এ ফৰেষ্টেশ্যন বননীকৰণ বুলি যাক আমি অসম বননীকৰণ বননীকৰণ অ'কে মানে গছ গছনি ৰোপণ কৰা গছ গছনি লগোৱা এইটো আমাৰ এনভাইৰণমেণ্টৰ সমস্যা নহয় এইটো আমাৰ এনভাইৰণমেণ্ট ভাল কৰিবৰ কাৰণে আমিতো কৰিবহে লাগে ৰাইট চ' এ ফৰেষ্টেশ্যন মানে এষ্টাব্লিছমেণ্ট অফ ফৰেষ্ট অ'ৰ ষ্টেণ্ডছ অফ ট্ৰিজ ইন এৰিয়া হুৱে দেৰ ৱাজ ন' প্ৰিভিয়াছ ট্ৰি কভাৰ অ'কে কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন হুইচ ইজ এন এক এৰ'চলৰ উদাহৰণ কি কুৱেশ্যন নাম্বাৰ টুৱেণ্টি জেলী স্পেছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব এৰ'চল আমাৰ এক্সাম্পল অফ এৰ'চল ইজ ফগ অ'কে মানে যেতিয়া আমাৰ পৰিৱেশত ডাষ্টবিলাক বেছি হৈ যায় তেতিয়া কি হয় সেইবিলাকে আমি ভালকৈ আমি দেখা নাপাওঁ বিশেষকৈ এইটো ঠাণ্ডা দিনত বেছিকৈ হয় চ' ইট ইজ এ একজাম্পল অফ এৰ'চল অ'কে নেক্সট আহিলো কুৱেশ্যন নাম্বাৰ থাৰ্টি দ্য ফেনমেন অফ মাৰ্বল কেঞ্চাৰ ইজ ডিউ টু মাৰ্বল কৰ্কট ৰোগৰ ঘটনাৰ কাৰণ হৈছে মাৰ্বল কেঞ্চাৰ বুলি এটা ফেজ আছে মাৰ্বল কেঞ্চাৰ এটা ৱৰ্ড এটা আছে চ' এইটো কাৰ লগত ৰিলেটেড হয় শ্বুড পাৰ্টিকলছ এচিড ৰেইন চি এফ চি এণ্ড ফগ য়েছ মাৰ্বল কেঞ্চাৰ ইজ ৰিলেটেড টু এচিড ৰেইন এচিড ৰেইনৰ লগত ৰিলেটেড হয় বি উত্তৰটো শুদ্ধ হৈছে ৰুবী অভিনৱ ৰূপম নিয়তি অ'কে ইজ ৰাইট চ' কুৱেশ্যন নম্বৰ থাৰ্টি আনচাৰটো হ'ব বি মাৰ্বল কেঞ্চাৰ কি হয় যেতিয়া আমাৰ বিল্ডিংছবিলাক কি হয় এচিড ৰেইনৰ কাৰণে বা এচিড ৰেইন মানে কি নাইট্ৰিক অক্সাইড আৰু ছাল ছালফিউৰিক অক্স নাইট্ৰিক এচিড আৰু ছালফিউৰিক এচিড মিলি পেলাই সিহঁতৰ কালাৰটো চেঞ্জ হৈ যায় ৰাইট চ' য়েল্লয়িং অব দ্য তাজমহল ইজ এ একজাম্পল অফ মাৰ্বল কেঞ্চাৰ চ' যেতিয়া তাজমহলটো আমাৰ শুদ্ধ বগা আছিলে কিন্তু এতিয়া আমাৰ কি হৈছে হালধীয়া ৰঙৰ হৈ গৈছে ইট ইজ বিকজ অফ এচিড ৰেইন চ' সেইটোক কোৱা হয় কি মাৰ্বেল কেঞ্চাৰ বুলি কোৱা হয় অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান হুইচ অফ দ্য ফলিং ইজ এ ছেকেণ্ডেৰী পলিউটেন নিম্ন লিখিত কোনটো গৌণ প্ৰদূষক মই জানো এইটো চেচন আগতে আগতে আমাৰ মেম্বাৰছখিনিয়ে চাইছে চ' বহুত মেম্বাৰছো আছে ইয়াতে আৰু তেওঁলোকে আনচাৰসমূহ দিব পাৰিছে চ' তেওঁলোকৰ এতিয়া ৰিভিজনো হৈ গৈছে এই ছুৱেশ্যনটো চোৱাৰ পাছত আৰু এবাৰ ভালকৈ ৰিভিজন হৈ গৈছে অলপ ভালকৈ আৰু অলপ বুজি পাব সকলোৱে অ'কে চ' যিসকলে আগতে চাইছে তেওঁলোকেও পাৰ্টিচিপেট কৰক আৰু যিসকলে চোৱা নাই তেওঁলোকেও কৰক নিম্নলিখিত কোনটো গৌনৰ প্ৰদূষক কাৰ্বন মন অক্সাইড স্মক কাৰ্বন ডাই অক্সাইড এণ্ড ফ্লায়েছ ইয়াৰ কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ডেট ইজ স্মক স্মক এটা গৌণ প্ৰদূষক হয় গৌণ প্ৰদূষক মানে কি বা ছেকেণ্ডেৰী পলিউটেন বা আমাৰ যোনটো প্ৰাইমেৰী পলিউটেন ইয়াৰ মাজত ডিফাৰেঞ্চটো কি আমি অলপ অলপ চাই লওঁ এতিয়া চাওক প্ৰাইমেৰী পলিউটেন প্ৰাইমেৰী পলিউটেন মানে কি দ্য দ'চ পলিউটেন হুইচ হাড ডাইৰেক্টলি এমিটেড ফ্ৰম দ্য চ'ৰ্চ আৰ প্ৰাইমেৰী পলিউটেন অ'কে মানে একদম যোনটো চ'ৰ্চৰ পৰা যোনটো উৎসৰ পৰা ডাইৰেক্টলি পলিউট পলিউশ্যন সৃষ্টি কৰে সেই সেইবিলাকক আমি প্ৰাইমেৰী পলিউটেন বুলি কওঁ আৰু ছেকেণ্ডেৰী বা গৌণ বুলি কাক কওঁ প্ৰাইমেৰীটো প্ৰাথমিক পলিউটেন বুলি কওঁ আৰু ছেকেণ্ডেৰী বা গৌণটোক কি বুলি কোৱা হয় যোনবিলাক পলিউটেণ্ট প্ৰাইমেৰী পলিউটেণ্টৰ লগত লগ হৈ পেলাই প্ৰদূষণৰ সৃষ্টি কৰে তাক আমি গৌণ বা ছেকেণ্ডেৰী পলিউটেন বুলি কওঁ অ'কে চ' এইটো এটা ডিফাৰেঞ্চ হয় আৰু স্মক এটা কি হয় ইট ইজ এ এক্সাম্পল অফ ছেকেণ্ডেৰী পলিউটেন অ'কে ছ' স্মক হেপেনছ ডিউ টু স্মক দাস প্ৰেক্টিচ অফ কাৰ্বন এণ্টাৰিং ইন টু দ্য এটমচফিয়াৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি টুত আহোঁ এতিয়া এচিড ৰেইন ইজ মেইনলি মিক্সাৰ অফ এইটো প্ৰশ্ন বহুতবাৰ আহিছে এচিড ৰেইন মুখ্য কাৰ মিশ্ৰণ হয় বুলি সুধিছে ছালফিউৰিক এচিড নাইট্ৰিক এচিড অ'কে এণ্ড উত্তৰটো কি হ'ব কুৱেশ্যন নাম্বাৰ থাৰ্টি টু কোশন নাম্বার থার্টি টু আনসার হব সালফিউরিক এসিড অপশন এ ড্যাট ইজ নাইট্রিক এসিড সালফিউরিক এসিড এন্ড নাইট্রিক এসিডর মিশ্ৰণটো কি হৈছে হয়েছে এসিড এসিড বুলি আমি কোম কুয়েশন নাম্বার থার্টি টু আনসার ইজ এ ইয়েস দেবজিৎ দত্ত ইজ রাইট রোজমিন হিরণ্য অকে নেক্সট আহল আমি অলরেডি গম পালে যে সালফিউরিক এসিড আর নাইট্রিক পৰিমাণ পরিমাণ থাকব তেতিয়া আমাক কি এচিড এসিড বুলি কোম কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী সুইচ অফ দ্য ফলিং ইজ নট এ কজ অফ এয়াৰ পলিউচন নিম্নলিখিত কোনটো বায়ু প্ৰদূষণৰ কাৰণ নহয় বায়ু প্ৰদূষণৰ কাৰণ নহয় এইটো এনেকুৱা ধৰণৰ প্ৰশ্ন আগতে আমাৰ আগত এটা কুৱেশ্যন পঢ়িছিলোঁ কিন্তু ইয়াতে অপশ্যনখিনি বেলেগ আছে মাইনিং অপাৰেচনছ এচিড ৰেইন এগ্ৰিকালচাৰেল এক্টিভিটি বাৰ্ণিং অফ ফচিলছ ফুৱেল কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী লুকিং ফৰ দ্য ফাৰ্ষ্ট য়েছ অপশ্যন চি উপনা ইজ ৰাইট অপশ্যন চি অ'কে ইজ ৰাইট এগ্ৰিকালচাৰ এক্টিভিটি কৃষিৰ লগত ৰিলেটেড যোনবিলাক এক্টিভিটি হয় কৃষিগত যোনবিলাক আমাৰ কাম হয় তাৰ পৰা আমাৰ কি হয় এগ্ৰিকালচাৰ পলিউশ্যনৰ এইটো কাৰণ নহয় বাকী আমি যেতিয়া খনিজ সম্পদবিলাক আমি যেতিয়া আহৰণ কৰিম এচিড ৰেইন হ'ব আমি যদি জীৱাশ্ম ইন্ধনবিলাক যদি জ্বলাওঁ তেতিয়াহ'লে আমাৰ কি হ'ব এয়াৰ পলিউশ্যন হ'ব পাৰে ছ' কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ সুচ অফ দ্য ফলয়িং গেছেছ ইজ নট এ গ্ৰীণ হাউচ গেছ নিম্নলিখিত কোনটো গেছ সেউজ গৃহ গেছ নহয় বুলি কৈছে মিথেন নাইট্ৰজেন চৰি মিথেন নাইট্ৰজেন এণ্ড চি ই টু থাৰ্টি ফ'ৰ আৰু ইয়াৰ শুদ্ধটো হ'ব নাইট্ৰজেন অ'কে নাইট্ৰজেন আমাৰ গ্ৰীণ হাউচ গেছ নহয় নাইট্ৰাছ অক্সাইডটো আমাৰ গ্ৰীণ হাউচ গেছ হয় কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ দ্য ৱাটাৰ পলিউচন ইন দ্য ৰিভাৰ্ছ ইজ মেজাৰ্ড বাই ৱাটাৰ পলিউশ্যন বিশেষকৈ ৰিভাৰত নদীত ৱাটাৰ পলিউচনত কিহৰ দ্বাৰা জোখা হয় কেনেকৈ আমি মিজাৰ কৰিব পাৰোঁ এমাউণ্ট অফ ডিজলভ ক্লোৰেইন এণ্ড এমাউণ্ট অফ ডিজল অ'জন এমাউণ্ট অফ ডিজল নাইট্ৰজেন এমাউণ্ট অফ ডিজল অক্সিজেন য়েছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এমাউণ্ট অফ ডিজলভ অক্সিজেন অক্সিজেনৰ পৰিমাণৰ ওপৰত ভিত্তি কৰি ৱাটাৰ পলিউচন জোখা হয় কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্স চে' ন' টু প্লাষ্টিক বেগছ এণ্ড য়েছ টু ক্লথ বেগ বিকজ প্লাষ্টিক বেগ আমি ল'ব নালাগে আৰু প্লাষ্টিক ব্লেগৰ বাহিৰে যোনবিলাক ক্লথ ব্লেক বেগ হয় সেইবিলাকহে ল'ব লাগে ইয়াৰ কাৰণটো কিহৰ কাৰণে বেণ্ড প্লাষ্টিক বুলি কিয় কোৱা হয় প্লাষ্টিক আৰ মেড আপ অফ উড পাম্প এণ্ড প্লাষ্টিক বেগছ আৰ বায়'ডিগ্ৰেডেবল প্লাষ্টিক ছাৰ নন বায়'ডিগ্ৰেডেবল প্লাষ্টিক ছাৰ কেমিকেলি ৰিয়েক্টিভ থি ছিক্সৰ আনচাৰটো কি হব প্লাষ্টিকবোৰ জৈৱ পচনশীল নহয় নন বায়িগ্ৰেডেবল অপচন চি ইজা ৰাইট অপশ্যন নন বায়ডিগ্ৰেডেবল সেইবিলাক পচন্দ নহয় সেইবিলাক মাটিৰ লগত মিলি নাযায় ৰাইট চ' সেইকাৰণে প্লাষ্টিক বেগ আমি ইউজ কৰিব নালাগে বায়'ডিগ্ৰেডেবল আৰু নন বায়'ডিগ্ৰেডেবল নন ডিগ্ৰেডে ন বায়'ডিগ্ৰেডেবল যোনবিলাক বস্তু হয় সেইবিলাক কি হয় আমাৰ ৰিনিউৱেবল চ'ৰ্চেছৰ পৰা হয় আৰু যোনবিলাক নন বায়'ডিগ্ৰ বায়'ডিগ্ৰেডেবল হয় সেইবিলাক আমাৰ কি হয় নন ৰিনিউয়েবল চ'ৰ্চৰ পৰা হয় এইটোও মনত ৰাখিব আপোনালোকে কুৱেশ্যন নাম্বাৰ থাৰ্টি চেভেন হুইচ অব দ্য ফ'ল'ং দাছ নট কনট্ৰিবিউট টু পলিউচন ইন একোৱাটিক বডিজ নিম্নলিখিত কোনটোৱে জলস শৰীৰৰ প্ৰদূষণত অৰিহণা যোগায় হেভি মেটেলছ অজন মাইক্ৰ'প্লাষ্টিক এণ্ড পেষ্টিচাইটছ অৰিহণা নোযোগাই হ'ব লাগিছিলে দেই অৰিহণা নুযোগায় মানে নট দাছ নট কনট্ৰিবিউট টু দ্য পলিউচন অফ একুৱাটিক বডিজ যোনটো যোনবিলাক আমাৰ জলস সম্পদ হয় তাত মানে কোনো ধৰণৰ অৰিহণা নোযোগায় বুলি কৈছে হেভি মেটেলছ অজন মাইক্ৰপ্লাষ্টিক এণ্ড পেষ্টিচাইট য়েছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অজন ৰাইট অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন য়েছ বি ইজ দ্য ৰাইট অপশ্যন কুৱেশ্যন নাম্বাৰ থাৰ্টি এইট একৰ্ডিং টু এক্সপাৰ্ট ৰেগিং ফৰেষ্ট ফায়াৰ ডেট টুক প্লেছ ইন উত্তৰাখণ্ড ৰিচেণ্টলি হেভ কছ দ্য ফৰমেশ্যন অফ বিশেষজ্ঞসকলৰ মতে শেহতীয়াকৈ উত্তৰাখণ্ডত সংঘটিত হোৱা অৰণ্য জুইৰ ফলত কি সৃষ্টি হয় মানে আমি শুনিছোঁ বন জুই শুনিছোঁ নামটো ৰাই বন জুই বুলি আছে এটা শব্দ অৰণ্যত লগা যোনটো জুই হয় আৰু অৰণ্য জুই ফৰেষ্ট ফায়াৰ সেই বন জুইৰ কাৰণে তলৰ কোনটো সৃষ্টি হয় বুলি কৈছে ফচফৰাছ ব্লেন কাৰ্বন নেন ছাল আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব দেট ইজ ব্লেক কাৰ্বন ইজ দ্য ৰাইট অপচন অপচন বি দেবজিত তত্ত্ব ইজ ৰাইট উপাসনা হিৰণ্য নিয়তি ইজ ৰাইট ডেট ইজ ব্লেক কাৰ্বন ব্লেক কাৰ্বন সৃষ্টি হয় অ'কে আৰু এইটো কেৱল উত্তৰাখণ্ড বুলি নহয় য'ত য'তে অৰণ্য জুই লাগে আপোনালোকে শুনে বা বন জুই লাগে তাত আমাৰ কি হয় ব্লেক কাৰ্বনৰ সৃষ্টি হয় ঠিক আছে আৰু এটা কথা আপোনালোকে জানি থ'ব ব্লেক কাৰ্বন কনচিষ্ট অফ পিয়'ৰ কাৰ্বন ইন চেভাৰেল ফৰ্মছ ব্লেক কাৰ্বন এটা পিয়'ৰ কাৰ্বন হয় অ'কে বা ইয়াক চুট বুলিও কোৱা হয় চুট বুলিও কোৱা হয় চুট বুলিও অপশ্যনত থাকিব পাৰে আপোনালোকৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি নাইন হুইচ ওৱান অফ দ্য ফলয়িং ফুৱেলছ কজেছ মিনিমাম এনভাইৰমেণ্টেল পলিউচন নিম্নলিখিত কোনটো ইন্ধনে নিম্নতম পৰিৱেশ প্ৰদূষণৰ সৃষ্টি কৰে নিম্নতম নিম্নতম মিনিমাম এনভাৰনমেণ্টেল পলিউচন মানে কম পৰিৱেশ প্ৰদূষণ কৰে ইন কম্পেৰিজন টু আদাৰ্ছ ডিজেল পেট্ৰল হাইড্ৰজেন ক'ল থাৰ্টি নাইন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি হ'ব হাইড্ৰজেন হাইড্ৰজেনে ইন কম্পেৰিজন টু ডিজেল পেট্ৰল এণ্ড কল কমকৈ প্ৰদূষণ কৰে সেইকাৰণে আমাৰ কি আছে হাইড্ৰজেন ফুৱেল বাছবিলাক যোনবিলাক আছে ৰাইট চ' গভৰ্ণমেণ্টে প্ৰম'ট কৰিছে চ' হাইড্ৰজেন ইয়াৰ আনচাৰটো হ'ব চ' আজিৰ শেষৰটো প্ৰশ্ন কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি কণ্টামিনেটেড ৱাটাৰ কেন বি পিউৰিফাইড বাই ৰিমুভিং দূষিত পানী আঁতৰাই বিশুদ্ধ কৰিব পাৰি কেনেকৈ অ'কে আনডিজাৰেবল কেমিকেলছ বায়'লজিকেল কণ্টামিনেণ্ট এণ্ড গেছেছ ছ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন ডি ইয়াৰ শুদ্ধ উত্তৰ হ'ব অল অফ দিছ মানে কণ্টামিনেটেড ৱাটাৰ কেন বি ৰিমোভ বাই আনডিজাৰেবল কেমিকেলছ অ'কে এণ্ড বায়'লজিকেল কণ্টামিনেণ্ট এণ্ড গেছেছ চ' ডি উত্তৰটো আমাৰ শুদ্ধ হ'ব কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন সো ইমানখিনি আজি আমি ডিসকাস করলো থ্যাংক ইউ এভ্রি ওয়ান যদি জয়েন করলে আজির সেশনটি ওকে আর আপনাদের সকলে আৰু সাই থাকি এক্সাম ক্রেকার আসাম সো আর আমার যখন ইন্টারেস্টেড হয় যদি ভাবিছে ফাইভ থাউজেন্ড এম সি কিউ কোর্স খুব আমি প্রেকটিস করুন ওকে আমার এক্সাম ক্রেকার লার্নিং এপটো ডাউনলোড করে ডাউনলোড করে পেলায় এই কোর্সটা আপনার এনরোল লব পাৰে অকে আৰু আমাৰ এই কোর্সটা লঞ্চ হওয়ার পেছন যান পিডিএফ ফাইল আসে সেই গোটেখিনি ফাইল আমার এই কোর্সটোর আন্ডারতে আছে ঠিক আছে যিমানখিনি আমার মারাথন সন আছে গোটেখি এই কোর্সটার আন্ডারতে আছে লোক আর ফাইভ থাউজেন্ড এম সি কিউ কোর্সিও পাব আপনাদের ঠিক আছে সো ডাউনলোড করে এক্সাম ক্রেকার লার্নিং এপ আর এনরোল করে লব ওকে থ্যাংক ইউ এভরি ওয়ান থেংক ইউ যিসকলে জইন কৰিলে ৰাজ মহন্ত বলিন উপাসনা নিয়তি ৰূপম হিৰণ্য সংগীতা ভাস্কৰ চুৰেন দেৱজিৎ দত্ত ৰাজেশ সূত্ৰাধাৰ ৰাহুল বসুমতাৰী ৰাজ মহন্ত নলেদ জংছন মিতালী তাহেৰ আলী অ'কে যাৰ যাৰ নামসমূহ দেখিছোঁ ছ' থেংক ইউ আৰু নিজৰ নিজৰ প্ৰিপেয়েশ্যনসমূহ কৰি থাকক যিসকলে গে'ট থ্ৰী আৰু গেট ফ'ৰ ষ্ট'ৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকেও আপোনালোকে ভালকৈ প্ৰিপেয়াৰচন কৰক যিহেতু আৰু এইবাৰেই আপোনালোকৰ সকলোৰে আশাবিলাক যাতে পূৰণ হয় তাকে মই কামনা কৰিছোঁ আৰু যিসকল এ পি এছ চি এছপাইৰেণ্ট হয় এ পি এছ চি কম্বাইন কম্পিটিটিভ একজামৰ কাৰণে যিসকলে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকেও নিজৰ প্ৰিপেৰেশ্যনসমূহ ষ্টাৰ্ট কৰি দিয়ক কাৰণ কিমানখিনি ভেকেঞ্চি আছে কিমান কি আছে সেইখিনিৰ ওপৰত এ পি এছ চি অলৰেডি চৰ্চা কৰিছে ডিপাৰ্টমেণ্টসমূহে অলৰেডি চৰ্চা আৰম্ভ কৰিছে তাৰ মিনিংটো হৈছে কি এ পি এছ চি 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 প্ৰিলিমছ আকৌ আপোনালোকৰ হ'ব আৰু এইটো ৰিজাল্ট ঘোষণা কৰাৰ পাছতে হ'ব নহ'লে নটিফিকেশ্যন আগতেও আহি যাব পাৰে নাজানো কিন্তু একজাম হ'ব সেইটো ছিয়'ৰ হয় আৰু ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ কাৰণেও প্ৰিপেয়াৰেশ্যন কৰি আছে ডি এইচএচৰ কাৰণেও প্ৰিপেৰেশ্যন কৰি আছে সকলোৱে আই থিংক চ' সকলোকে শুভেচ্ছা থাকিল আৰু কষ্ট কৰি যাওক ফল আপোনালোকে পাবই এছ আই ৰিজাল্ট কেতিয়া দিব নাজানো কেতিয়া দিব এছ আই ৰিজাল্ট দিবই আপোনালোকৰ নেক্সট যোনটো ভেকেঞ্চি আছে ৰিকুইটমেণ্ট আছে ডেট ইজ এপ্ৰিল মে জুলাইৰ আগে আগেতো দিব লাগে অকে ট' থেংক ইউ এভৰি ওৱান এণ্ড গুড নাইট টু ইউ অল And God bless you all. Best wishes for your examinations.